হয় এই মুহূৰ্তত মই উপস্থিত আছোঁ গোলাঘাট জিলাৰ মৰঙি মৌজাৰ অন্তৰ্গত আৱৰঘাট অঞ্চলত আৰু আবৰ ঘাট অঞ্চলত এতিয়া উপায়ন্তৰ হৈছে এইসমূহ গাঁৱৰ লোকসকল কাৰণ তেওঁলোকে এতিয়া নেদেখাজনৰ শৰণাপন্ন হ'বলগীয়া হৈছে কাৰণ ধনশিৰ নদীৰ যি গৰা খহনীয়া সেই গৰাখহনীয়াই কাল ৰূপ ধাৰণ কৰিছে মোৰ কেমেৰা সতীৰ্থক প্ৰথমে মই সেই পৰিৱেশটো দেখুৱাই কিদৰে ধনশিৰ নদীৰ খহনীয়া ইতিমধ্যে এই সব সমগ্ৰ অঞ্চলটোত কাল ৰূপ ধাৰণ কৰিছে প্ৰতিদিনাই চপৰা চপৰে খহিছে ধনশিৰি গৰা আৰু যাৰ ফলত দেখিবলৈ পোৱা গৈছে এতিয়া বহু লোকৰ ঘৰ বাঢ়ি যোৱাৰ উপক্ৰম হৈছে বাৰম্বাৰ চৰকাৰ প্ৰশাসনক বাৰম্বাৰ স্থানীয় বিধায়কক বাৰম্বাৰ তেওঁলোকে আবেদন নিবেদন জনাই আহিছে কিন্তু ইয়াৰ পিছতো এই গৰাখহনীয়া ৰোধৰ ক্ষেত্ৰত কিন্তু চৰকাৰ প্ৰশাসনীয় বিধায়ক বা জলসম্পদ বিভাগে কিন্তু কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাই আৰু যাৰ বাবে আজি উপায় হৈ মই যদি সম্ভৱ হয় কেমেৰা সতীৰ্থক দেখুৱাবলৈ কম কিদৰে তেওঁলোকে আচলতে নেদেখাজনৰ শৰণাপন্ন হবলগীয়া হৈছে নৈ পাৰত আহি তেওঁলোকে তেল ধূপ চাকি নৈবদ্য দি আচলতে নেদেখাজনৰ নেদেখাজনক আচলতে প্ৰাৰ্থনা কৰিবলগীয়া হৈছে কাৰণ তেওঁলোকৰ ঘৰ মাটি নিচেই কাষ লাগে নিচেই কাষ পাইছেগৈ এতিয়া ধনশিৰি নদী আৰু যিকোনো মুহূৰ্তত যদি সম্ভৱ হয় কেমেৰাত দেখুৱাবলৈ ক'ম যিকোনো মুহূৰ্তত এই অঞ্চলটোৰ বহু লোকৰ বাসগৃহ ধনশিৰি নদীৰ ক ধনশিৰি নদীৰ গৰাখহনীয়া কবলত পৰিব মই কথা পাতিব বিচাৰিম মোৰ লগত এই মুহূৰ্তত বহুকেইগৰাকী ইয়াৰে স্থানীয় লোক আছে মই পোনে পোনে জানিব বিচাৰিম বাইদেউ আজি কি কৰিবলগীয়া হৈছে এতিয়া কিনো কম এতিয়া ক'বলৈতো লাজো লাগে বা নিজকে নিজে ধৰ চৰকাৰলৈ অ ধৰক এনেকে বাতৰি দেখুৱাবলৈকে লাজ লাগে চৰকাৰে চাগে ইমান দিনে দেখিয়ে আছে নেদেখেকে থকা নাই দেখিয়ে আছে কিন্তু তথাপিতো এতিয়া আমি তাৰমানে বহুত আমি চেষ্টা কৰিছোঁ কিন্তু এতিয়া উপায় নাই নদীকানত আমি আহি চাকি বন্তি আমি গোপিনীসকলে আহি সেৱা শস্য কৰিছোঁ আপোনালোককো নিমন্ত্ৰণ কৰি নাই দেখুৱাবলৈ আমি যে আমিতো কেনেকৈ দেখোঁ আপোনালোকেহে দেখুৱাব পাৰিব সেইকাৰণে আপোনালোকক গালে মাতি আনি দেখুৱাইছোঁ আৰু বৰমূৰীয়াসকলে ধৰক হিমন্ত বিশ্ব শৰ্মাই আমাক বাৰেম্বাৰে আমি কৈয়ে থাকোঁ আগতো ইয়াত নিউজ আপোনালোকে আহিছে কৰিছে আকৌ আমাৰ বৰমূৰীয়া আছে বিশ্বজিত বৰফুকন তেখেতো আহিলে আজিলৈকে আমি তেখেতলোক উঠাইলোঁ ডাঙৰ মানুহ কৰিলোঁ কিন্তু সৰু মানুহবিলাকক তেওঁলোকে আমাক বাৰে বাৰে চাবলৈ নাহে নহাৰ চত এতিয়া ধৰক আমাক আহি চাবলৈ লাগে আমাক অন্য একো সুবিধা নাই আমাৰ মুঠতে গৰাখহনীয়াক আমাক ইয়াত থাকিবলৈ আমাক তাৰমানে এটা সুবিধা কৰি দিব লাগে সেয়াই অনুৰোধ ক'ম আৰু কি ক'ম আৰু তেখেতে এদিনো এল নাহিলে আমাক চাবৰ কাৰণে ইমান লৰাই ছোৱালীয়ে ইমান বাম পানী বাৰিষা হৈ গ'ল আমি কত আছো ক'ত নাই আমি পাব লাগে আমি ৰিলিফ পাব লাগে আমি সেৱাও নাপাওঁ বিচাৰি গ'লে আমাক মণ্ডল গাঁওবোৰে আমাক কি কৰে যে আপোনালোকে নাপায় আপোনালোকৰ পানী সোমোৱা নাই কিন্তু আমি এনেকুৱা গৰাখনীয়া গুট থাকো আমাক আমি নাপাওঁ যিবিলাকে পাব লাগে নদ আহি আপোনালোকৰ ঘৰৰ ওচৰ পাইছে এতিয়া ঘৰৰ ওচৰৰ পাইছো চৰকাৰক বাৰে বাৰে অনুৰোধ কৰিছো চৰকাৰে আমাক কিবা এটা সুবিধা কৰক যদি নহয় আমি নদীত জাপ দি মৰিব লাগিব আৰু উপায়তো নাই এতিয়া লৰা ছোৱালীয়ে ছোৱালীয়ে আমি ক'ত যাম আমাৰ যদি কোনো জেগাই নাই আমি যাবলৈ লাগিবই আমি ক'ত যাম এতিয়া নদীতে জাপ দি মৰিব লাগিব চৰকাৰে আমি ক'ৰবাত ডাঙৰ মানুহ কৈ লাভ নাই নহয় তেখেতলোকক ডাঙৰ মানুহ কৰিলো আকে আপোনালোকক একো খবৰ লোৱা নাই বিশ্বজিত ডাঙৰীয়াই খবৰ লোৱা নাই হিমন্ত বিশ্ব শৰ্মা আমাক একো খবৰ লোৱা নাই আমি তেখেতলোকক বাৰম্বাৰ অনুৰোধ কৰি আছো এনেকে নিউজত দেখাই আছো অঁ হয় নিশ্চয়কৈ লোকসকল ক্ষোভিত হৈ পৰিছে কাৰণ বাৰম্বাৰ চৰকাৰ প্ৰশাসনক আবেদন নিবেদন জনোৱা হৈছে স্থানীয় বিধায়ক বিশ্বজিত ফুকন ডাঙৰীয়াকো তেওঁলোকে বাৰম্বাৰ আবেদন নিবেদন জনাইছে কিন্তু নিৰ্বাচনৰ আগত তেওঁলোকে আচলতে এইসমূহ অঞ্চল পৰিদৰ্শন কৰে বা এইসমূহ অঞ্চললৈ ভোট বিচাৰি আহে কিন্তু নিৰ্বাচন শেষ হোৱাৰ পিছত বা জনপ্ৰতিনিধি হোৱাৰ পিছত আচলতে এইসকল দুখ এইসকল দুৰ্ভগীয়াৰ আচলতে খবৰ ল'বলৈ তেওঁলোকৰ আহৰি নাই মোৰ লগত কেইবাজনো আৰু স্থানীয় লোক আছে মই যদি সম্ভৱ হয় জানিব হয়হনীয়া জাতি ছাত্ৰ সন্থাৰ লগতে স্থানীয় ৰাইজেও বাৰম্বাৰ জিলা প্ৰশাসন জল সম্পদ বিভাগ এনে আহিছিল যে গৰাখহনীয়াটো খুব সোনকালে ৰোধ কৰিব লাগে কিন্তু আজি পৰ্যন্ত এই গৰাখহনীয়াটো ৰোধ নকৰাৰ ফলত কেইবা ঘৰো বান খহনিয়াই নদীত জা যাবলগীয়া হৈছে আৰু ইয়াত স্থানীয় লোকসকলৰ নিৰাপত্তা নাইকিয়া হৈছে যিসকল ধনশি নদী কাষৰীয়া দুই নং ভোলাগুৰি আৱৰ ঘাট তিনি নং কৈৱত্ত গাঁৱৰ পৰা খাওতলীঘাট প্ৰমীক্ষা কৰি ইয়াত এৰ নদী কাষৰীয়া যিকেইখন গাঁও আছে সমূহ গাঁও কেইখনৰ কিন্তু গৰাখহনীয়া ৰোধ কৰা কোনো পৰিৱস্থা গ্ৰহণ কৰা কিন্তু পৰিলক্ষিত নহয় কি কৰিছে ৰাইজে আজি এৰ স্থানীয় ৰাইজে ধূপ ধূনা বন্তি প্ৰজ্বলনে নেদেখাজনক আহ্বান জনাবলগীয়া হৈছে কাৰণ দেখা কেইজনে কিন্তু গৰাখহনীয়া ৰোধ কৰা নকৰিলে আজি স্থানীয় ৰাইজে নেদেখাজনক খনাপন্ন হৈছে যাতে গৰাখহনীয়া ৰোধ কৰক আৰু লগতে এই নে দেখা কেইজনৰ যাতে মন আহ যাতে সুবুদ্ধি প্ৰদান কৰক যে গৰাখহনীয়া ৰোধ কৰি সমগ্ৰ ৰাইজক নিৰাপত্তা প্ৰদান কৰিব লাগে আমি লগতে আৰু এটা কথা জনাব বিচাৰিছো এই গৰাখহনীয়াটো কিন্তু পঞ্চায়ত নিৰ্বাচনৰ আগত যদি গৰাখহনীয়া ৰোধ কৰা যদি ব্যৱস্থা গ্ৰহণ নকৰে আমি সমূহ ৰাইজৰ লগত একত্ৰিত হৈ অনুসৰি ছাত্ৰ সন্থাই গণতান্ত্ৰিকভাৱে তীব্ৰ আন্দোলন গঢ়ি তুলিম আৰু তাত যদি অপ্ৰীতিকৰ ব্যৱস্থা হ'ব পাৰে কিন্তু অপ্ৰীতিকৰ ব্যৱস্থা যদি হয় ৰাইজ তথা অনুসৰি ছাত্ৰ সন্থা জগৰীয়া নহয় হয় নিশ্চয়কৈ সেয়া আছিলে স্থানীয় সচেতন লোক আৰু এটা কথা ক'ব লাগিব আমিও বাৰম্বাৰ কৰি আহিছো কিন্তু ইমানৰ পিছতো আচলতে চৰকাৰ প্ৰশাসনে কিন্তু কোনো ধৰণৰ আদি পৰ্যন্ত এই গৰাখনীয়া ৰোধৰ ক্ষেত্ৰত কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰিলে আৰু যাৰ বাবে আজি উপায়ন্ত হৈ এইসকল দুৰ্ভগীয়া ৰাইজে নদীৰ পাৰত ধূপ নৈবেদ্য চাকি জ্বলাই আচলতে পূজা অৰ্চনা কৰিবলগীয়া হৈছে নেদেখাজনৰ প্ৰতি আপুনি বাতৰি পাব কেৱল নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউ আৰ ক'ড গুগল প্লে' ষ্ট'ৰতো পাব এই নিউজ এইটিন এপ